বৰষুণ ইয়াক লৈ দুই এষাৰ লিখিছোঁ, আগবঢ়াইছোঁ আপোনালোকক। টিপ টিপ বৰষুণৰ পানী পৰিছে যেন হিয়াও যায়, গুম গুম মেঘৰ গাৰ্জন চিলিক মিলিক পোহৰ বিলাইছে। চৰাইবোৰে লুকাইছে পাতৰ আঁৰত, হাঁহে খেলিছে চোতালৰ মাজত। পানী বৈছে ঘৰৰ খাললৈ, জাপিটো লৈ পথাৰত যাওঁ। সৌন্দৰ্যময় পৰিৱেশ, মইনাহঁতে খেলিছে কাগজৰ নাৱৰ। টোপালবোৰ নিগৰিছে ছালৰ পৰা, যেন সুৰৰ ধ্বনি সৃষ্টি কৰিছে। গছ লতাবোৰ চাফ চিকুণ হৈছে, খাল বিল ভৰি পৰিছে। বগা হৈ পৰিছে খেতি পথাৰ, বৰষুণৰ জাকে প্ৰকৃতিৰ সৌন্দৰ্য কৰাইছে।